এয়াই মোৰ দেশ যত আজি উপেক্ষিত এজন বীৰৰ এই স্মৃতি ভৰা ঠাই। ইয়াতে ব্ৰিটিছে ফাঁচি কাঠত ওলমাইছিল মণিৰাম দেৱানক। ইয়াতেই পুৱাৰ পৰা সন্ধিয়ালৈকে ওলমি আছিল মণিৰাম দেৱানৰ ফাঁচি কাঠত ওলমা সেই মৃত শৰীৰ। কিন্তু আজিৰ এই ঠাইৰ অৱস্থা যথেষ্ট দুখ লগা পৰিলক্ষিত হৈছে চকুৰে চাব নোৱাৰা এক দৃশ্য। দেশৰ চৌদিশে স্বাধীনতাৰ পতাকা উৰিছে। দেশৰ বাবে প্ৰাণ আহুতি দিয়া বীৰ বীৰাংগনাৰ অৱদান সোঁৱৰি বিভিন্ন দেশপ্ৰেমমূলক কাৰ্যসূচী প্ৰদৰ্শন কৰা হৈছে। কিন্তু ইয়াৰ মাজতে অতিকৈ তাৎপৰ্যপূৰ্ণ এখন ঠাইৰ অৱহেলিত এখন ছবিয়ে ৰাজ্যবাসীক নিশ্চয় এই মুহূৰ্তত কম্পমান কৰি তুলিছে। কাৰণটো জানিলে আপুনিও ক'ব যে মই সেইখন ৰাজ্যৰ বাসিন্দা য'ত দেশৰ বাবে জীৱন দিয়া বীৰে শেষ নিশ্বাস পেলোৱা ঠাইখনৰ মৰ্যাদা বুজিবলৈও এতিয়া কোনো নাই। এই দুৰ্ভাগ্য অৱস্থাত বীৰ বীৰাংগনাৰ আত্মায়ু চাগে উচুপি কয় এইবোৰ দেখাতকৈ ব্ৰিটিছে দিয়া কঠোৰ মৃত্যুৱে আছিল ভাল। যি জাতিয়ে বীৰক পূজা নকৰে, যি দেশত বীৰৰ সন্মান নাথাকে, সেই দেশত বীৰৰ জন্ম নহয়। বীৰৰ সন্মান নথকা জাতি পৃথিৱীৰ বুকুৰ পৰা এদিন নিঃশেষ হৈ যাব। আজি স্বাধীনতাৰ এই বিশেষ প্ৰতিবেদনত আমি যি ঠাইত উপস্থিত হৈছোহি সেই ঠাই কোনো সাধাৰণ ঠাই নহয়। সেই ঠাই অসমৰ এজন বীৰ শ্বহীদৰ স্মৃতি বিজড়িত ঠাই। স্বাধীনতাই আজি 77 বছৰ গৰকিলে, কিন্তু আজি সেইজন বীৰৰ স্মৃতি বিজড়িত ঠাই কিদৰে আছে সেয়া দেখিলে আপুনিও আবেগত চকুলো ঠুকিব আৰু ক'ব যে হাই, এইদৰে মোৰ দেশত বীৰক সন্মান কৰা হয়। হয়, এয়া কোনো সাধাৰণ ঠাই নহয়। এয়াই হৈছে অসমৰ প্ৰথমজন চাহ খেতিয়ক, উদ্যোগী তথা স্বাধীনতা সংগ্ৰামৰ সেয়া এজন শ্বহীদ মণিৰাম দেৱানক ফাঁচি দিয়া ঠাইত, য'ত নেকি বৰ্তমান এইদৰে উপেক্ষিত হৈ থকা পৰিলক্ষিত হৈছে। অসম বুৰঞ্জীত সোণালী আখৰেৰে লিপিবদ্ধ নাম আৰু কামেৰে পৰিচিত এটি নাম হ'ল মণিৰাম দেৱান। অসমৰ ব্ৰিটিছ শাসনৰ প্ৰাৰম্ভিকালৰ অতি প্ৰখ্যাত অসমীয়া মণিৰাম দেৱানৰ জন্ম হৈছিল 1806 চনৰ 7 এপ্ৰিলৰ শিৱসাগৰ জিলাৰ চাৰিঙৰ কাকতি পৰিয়ালত। তেওঁৰ সৰুৰে পৰা যথেষ্ট তীক্ষ্ণ আৰু মেধা আছিল। ইয়াণ্ডাবু সন্ধিৰ 2 নং দফা মতে অসম ইংৰাজৰ অধীনলৈ যায় আৰু শাসন চলাবলৈ স্থানীয় অভিজ্ঞ লোকৰ প্ৰয়োজন হোৱাত বুদ্ধিদীপ্ত কাৰ্যদপ্তৰ আৰু প্ৰশাসনীয় দিশত উপযুক্ত বিবেচিত মণিৰামক ইংৰাজ চৰকাৰে ৰেভিনিউ চিৰস্থাদাৰ, তহচিলদাৰ, মৌজাদাৰ আদি কেইবাটাও বাদ দিয়ে। মণিৰাম দেৱানক ৰজাই বৰভাণ্ডাৰ বৰুৱা নিয়োগ কৰে। কঠোৰ পৰিশ্ৰম, কৰ্মপটুতা, দূৰদৰ্শিতাৰ ফলত অসমত আধুনিক যুগৰ আৰম্ভণিতেই মণিৰাম অসমৰ অতি বিচক্ষণ প্ৰশাসক, ব্যৱসায়িক, উদ্যোগী ব্যক্তি হিচাপে পৰিগণিত হয়। আমি উপস্থিত আছোঁ এয়া যোৰহাটৰ ঐতিহাসিক ফাঁচিয়ালিত। স্থানীয় বহুত ব্যক্তি আছে, আমি তেখেতসকলৰ মাজৰ পৰাই এই তোৰণখনৰ সন্মুখতে থকা এজন ব্যক্তিৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম এই ঠাইৰ গুৰুত্বটো কি। আপুনি কি জানে বাৰু এই ঠাইৰ বিষয়ে? গুৰুত্ব এইটোৱে, মণিৰাম দেৱানৰ শুনিছোঁ এই টুকলাই নৈখনত মানে বেকত ফাঁচি দিয়া বুলি শুনিছোঁ। আৰু এটা কথা কি, একচুৱেলি মানে মই শুনামতে মানে পেপাৰত জনামতেও মানে তেখেতক বোলে ইলিহালৰ পাছফালৰ পৰা খোজকঢ়াই অনাহে এইফালে ফাঁচি দিয়া হৈছিলে আৰু ইয়াতে দিয়া হৈছিলে বুলি জানো আৰু। কিন্তু কথাটো কিমান দূৰ সত্য আৰু কিমান দূৰ সেই নাজানো, আমিতো দেখা নাই বাৰু, শুনিছোঁ কিন্তু কথাটো সত্য কথা বুলিয়ে জানো। ইয়াত দিয়াটো হয় এই ঠাইৰ ঐতিহাসিক ঠাইৰ এই অৱস্থা হৈছে আজিৰ তাৰিখত। বৰ্তমান দেখিবলৈ পোৱা গৈছে যথেষ্ট জাবৰ জোথৰে ভৰি আছে, কি ক'ব পাৰি? আমিতো বহুত দুঃখিত, এটা প্ৰসিদ্ধ জগা ফ্ৰীডম ফাইটাৰ মণিৰাম দেৱৰ সম্বন্ধে আমি বহুত কিবা জানো, চাহ আৱিষ্কাৰকাৰক তেখেতেই বোলে শুনিছোঁ, ইমান ডাঙৰ এটা হেৰি হৈ তেখেত মানে স্বাধীনতা সংগ্ৰামী এজন আছিলে, পিছত তেখেতে স্মৃতি এটা ভাল হ'ব লাগে ফাঁচিয়ালিত, সেইটো আমি মানে এটা আজি কমচে কম নহ'লেও 2-3 বছৰৰ পৰা জগাটো এনেকৈ পৰিৱেশ। আৰু শুনিছোঁ কেইবাজন প্ৰফেচাৰে মোক কৈছে যে এইডোখৰটো হ'ব, আজি 2-4 মাহ আগতো আহি পেলাই কৈ গৈছে যে এইডোখৰত এনেকুৱা হ'ব মণিৰাম দেৱান, আপুনি চাই থাকিব। তো আমিতো ইয়াতে আছোঁ বাৰু, চাই আছোঁ, আৰু বহুতে সুধেও এই জগাটো কাৰ কিহৰ, এনেকুৱা কওঁ আৰু যে এইটো মণিৰাম দেৱানৰ হেৰিয়ে বহাব বুলি এটা প্ৰজেক্ট চলি আছে। কিন্তু এতিয়া কি প্ৰজেক্ট চলি আছে, কি চল নাই চলা এতিয়া গম পোৱা নাই, এওঁলোকে কিন্তু আৰু অহাও নাই মোৰ ওচৰত তেনেকুৱা।
1857 চনত ভাৰতত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ হ'ল। মণিৰামে চাৰিং ৰজাক ৰজা পাতি অসমত দেশীয় শাসন প্ৰতিষ্ঠাৰ বাবে সশস্ত্ৰ প্ৰস্তুতি চলালে, য'ত যোৰহাটে বিদ্ৰোহৰ কেন্দ্ৰবিন্দু হ'ল। চৰকাৰৰ বিৰুদ্ধে ঘোষণা হোৱা বিদ্ৰোহ ধৰা পৰিলত কলিকতাৰ পৰা ৰজালৈ পঠিওৱা বিদ্ৰোহ সম্পৰ্কীয় চিঠিও চৰকাৰৰ হাতত পৰিল। ইয়াৰ পাছতে ততাতৈয়াকৈ মণিৰাম দেৱান আৰু পিয়লী বৰুৱাক যোৰহাটৰ এই ঠাইতে 1858 চনৰ 28 ফেব্ৰুৱাৰীত কঠোৰভাৱে ফাঁচি দিয়া হ'ল। আজি স্বাধীনতা বিশেষৰ আমি প্ৰতিবেদন হিচাপে প্ৰকাশ কৰি আহিছোঁ যোৰহাটৰ ফাঁচিয়ালিত মণিৰাম দেৱানক য'ত ফাঁচি কাঠত ওলমা হৈছিল সেই সম্পৰ্কত আমি বিশদভাৱে আপোনালোকক জনাবলৈ প্ৰয়াস কৰিছোঁ। এয়া উপস্থিত হৈছোঁহি আহোম সাম্ৰাজ্যৰ শেষ ৰাজধানী শেষৰজন ৰজা এয়া পুৰন্ত সিংহৰ বাসগৃহত। আমাৰ লগত সংযুক্ত হৈছে তেখেতৰ পৰিণাতি আলোক নাৰায়ণ সিংহ ডাঙৰীয়া। আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যি ঠাইত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিলে সেই ঠাইৰ সন্দৰ্ভত আপুনি কি ক'ব ৰজাঘৰীয়া হিচাপে? মই জনামতে আমাৰ দেউতাহঁতে কোৱা মতে এই ফাঁচিয়ালিৰ এজোপা মানে গছত তেখেতক মানে ব্ৰিটিছে আহি পেলাই তেখেতক মানে এতিয়া যি টুকলাই আছে টুকলাই নদীৰ দাঁতিতে এজোপা গছ আছিলে তাতেই তেখেতক মানে ফাঁচি দিছিলে। তাতে বহুত মানুহ হৈছিলে সেই বস্তুটো তাৰপৰা নি পেলাই এই মানে চিনেমাৰাত তেখেতক সমাধি হেৰি কৰিছিলে সমাধি কৰি দিছিলে। সেই বস্তুটো মানে মানে এই বস্তুটো মানে কণ্ট্ৰভাৰ্চিয়েল হৈ থাকে কেতিয়াবা মানে আমাৰ নিজৰ স্কুলখন য'ত আছে তাৰ মামাৰ নিজৰ ম্যাদী মাটি তাতে বহুতে ভাবে ইয়াতে দিছে বুলি কিন্তু সেইটো নহয়। বস্তুটো মানে এতিয়াও পুৰণা মানুহক সেইখিনিত সুধিলে যিসকল মানে একেবাৰে পুৰণা মানুহ তেখেতসকলে জানে যে সেই টুকলাই নদীৰ এই টুকলাই নদীৰ দাঁতিতে দিছিলে। এই বিষয়ে মানে মোক আগৰ হিষ্ট্ৰিয়ান মানে ভৈৰৱখণ্ডিকৈ আমাৰ ইয়ালৈ কেইবাবাৰো আহিছে আৰু তেখেতক লৈ গৈ পেলাই আমি বস্তুখিনি দেখালোঁ আৰু সেই জেগাতে এটা বাউণ্ডেৰী মাৰি পেলাই এইটোক আপুনি গ'লে দেখিব বাউণ্ডেৰী মাৰি পেলাই থৈছে সেই দোকান। ময়ো ভাবিছোঁ এইখিনি সংৰক্ষণ কৰি ভালকৈ এইখিনি হেৰি কৰিলে তেখেতৰ এটা প্ৰতিনিধি দি পেলাই যদি তাতে হেৰি কৰে বস্তু ভাল হ'ব। হয় নিশ্চিতভাৱে যোৰহাটৰ ফাঁচিয়ালিৰ শনি মন্দিৰৰ সন্মুখত যি ঠাইত আপোনালোকে আচলতে তাত যে এনেকুৱা এটা ঐতিহাসিক স্থান লুকাই আছে সেয়া হয়তো সাধাৰণ মানুহে সহজতে হৃদয়ংগম কৰিব নোৱাৰিব। টুকুলা নদীৰ পাৰত এখন তোৰণ আছে আমি য'ত আপোনালোকে কেমেৰা ফ্ৰেমত ইতিমধ্যে দেখি আছে আমি দেখুৱাই আছোঁ সেই ঠাইত জাবৰ জোঁথৰেৰে সম্পূৰ্ণ এটা লেতেৰা পৰিৱেশ এটা সৃষ্টি কৰি তেনেকুৱা এটা ঐতিহাসিক স্থান আচলতে খুব আচলতে সকলোৱে কলুষিত কৰাৰ দৰে পৰিলক্ষিত হৈছে সেই সন্দৰ্ভত আপুনি আমাৰ সাধাৰণ ৰাইজক কি ক'ব? নহয় মই সেইখিনি জেগা চফা কৰি এটা সৌন্দৰ্যবৰ্ধন কৰি পেলাই তেখেতৰ নাম চিৰস্মৰণীয় হৈ থকাকৈ মই বিচাৰোঁ কাৰণ যিখিনি পৌৰাণিক আমাৰ যিখিনি স্বাধীনতা আন্দোলনৰ যিখিনি মানুহ আছিলে তেখেতসকলৰ স্মৃতিৰ কাৰণে য'ত য'ত একচুৱেল মানে যিটো ঐতিহাসিক জেগা সেই জেগাতে হ'ব লাগে মানে এনেই য'ৰ ত'ৰ জেগাত হ'লে বস্তুটো প্ৰতিফলিত নহয় সেইটো মানে কণ্ট্ৰভাৰ্চিয়েলত আহি যাব বস্তুটো। আৰু মই জনাত যিখিনি জানো এজ এ মজাদাৰ হিচাপেও মই বহু মানুহ লগ পাইছোঁ আৰু ফাঁচিয়ালি মানুহৰ লগত মোৰ ভালেই সেই পুৰণা মানুহখিনি আহি পেলাই কয়হি সেই কাহিনীটো সেই জেগাত তাত তেখেতক আনি পেলাই হেৰি কৰিছিলে আৰু সেই জেগাতে যদি ভালকৈ সেইখিনি সৌন্দৰ্যবৰ্ধন কৰি সেইখিনি মানুহে ঐতিহাসিক জেগা হ'ব মানুহে আহি পেলাই সেইখিনি অলপ ডাঙৰ দীঘল কৰি ওপৰত টুকুলাই নদীৰ ওপৰতো যদি ব্ৰিজৰ নিচিনা কৰি জেগাটোকে আৰু ডাঙৰ কৰি পেলাই বনাব পাৰিব সেই বস্তু। মণিৰাম দেৱানৰ ফাঁচি দিয়া ঠাইক কেন্দ্ৰ কৰি দুঠাইক লৈ যথেষ্ট এটা বিতৰ্ক হোৱাৰ পৰিলক্ষিত হৈছিলে বিগত সময়ছোৱাত। কিন্তু মণিৰাম দেৱানৰ ভৌগোলিক তথ্য অনুসৰি যোৰহাটৰ বৰ্তমান এটি ৰোডৰ পৰা কচুৰি গলেদি সোমাই আহি ফাঁচিয়ালিত এইদৰে এই ঠাইতে ফাঁচি দিয়া কথাই কিন্তু সেই ভৌগোলিক তথ্যমতে সম্পূৰ্ণৰূপে প্ৰকাশ পাইছিল। আপুনি যদি ইয়াত এই ঠাই যদি খুব সূক্ষ্মভাৱে সূক্ষ্ম দৃষ্টিৰে যদি আপুনি পৰ্যবেক্ষণ কৰে কিছুদিনৰ আগলৈকে ইয়াত এখন ফলক আছিলে য'ত নেকি ফাঁচি দিয়াৰ এটা চিনস্বৰূপে সকলোৱে বিচাৰি পাইছিল। কিন্তু আজিৰ তাৰিখত যদি আপুনি মন কৰে তেতিয়াহ'লে আপুনি পৰিলক্ষিত কৰিব পাৰিছে চাগে টুকুলাই নদীখনৰ পাৰতে এয়া জাবৰ জোঁথৰ পেলোৱা এখন ঠাই হৈ পৰিছে।
আচৰিত কথা, মণিৰাম দেৱানৰ মৃতশৰীৰ পুৱাৰ পৰা সন্ধিয়ালৈকে ফাঁচী কাঠত ওলমাই ৰখা হ'ল ব্ৰিটিছৰ কঠোৰতা দেখুৱাবলৈ। মণিৰাম দেৱান আছিল ইতিহাস দুৱাৰ। তেওঁ মিল চাহাবক দাখিল কৰা স্মাৰক পত্ৰ, বুৰঞ্জী বিবেক ৰত্ন, কলিকতীয়া কাকত অসম বুৰঞ্জীৰ এক অমূল্য সম্পদ। এইজনা মহান ব্যক্তিৰ যুগমীয়া স্মৃতি বিজড়িত ফাঁচীশালৰ স্থান আৰু সমাধি ভালদৰে ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ দায়িত্ব আৰু বীৰজনলৈ আমাৰ এয়া প্ৰকৃত সন্মান। কিন্তু দুৰ্ভাগ্যবশতঃ আজি আমি এই ঐতিহাসিক স্থানৰ ৰূপ গুৰুত্ব বুজা নাই আৰু চৌদিশে দেশ স্বাধীন হোৱাৰ উৎসৱ আমি উদযাপন কৰি আছো। দেশৰ 77তম স্বাধীনতা দিৱসৰ দিনা আমি সম্প্ৰচাৰ কৰি আহিছোঁ প্ৰথম চাহ খেতিয়ক উদ্যোগী মণিৰাম দেৱানৰ ফাঁচীৰ সম্পৰ্কত এক বিশেষ প্ৰতিবেদন। আৰু বুৰঞ্জীয়ে কি কয় সেই সন্দৰ্ভত জানিবৰ বাবে আমি আগবাঢ়িছোঁ এয়া যোৰহাটৰ বুৰঞ্জীক লিপিবদ্ধ কৰি ৰখা এজন বিশিষ্ট লেখক, সকলোৰে চিনাকি এখন মুখ, তপন কুমাৰ শৰ্মাদেৱৰ সৈতে আমি বিশেষভাৱে জানিবৰ কাৰণে সংযুক্ত হৈছোঁ তেখেতৰ সৈতে। পোনপ্ৰথমে আমি স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ মজালৈ মহোদয়ক। বুৰঞ্জীয়ে কি কয় আচলতে মণিৰাম দেৱানৰ ফাঁচীৰ সম্পৰ্কত, ক'ত দিয়া হৈছিলে, কেনেকৈ দিয়া হৈছিলে, আপোনাৰ মতে কি কয়? সেইটো আজিও এক হাতৰ, কোনেও সেই সিদ্ধান্ত দিব পৰা নাই। ইয়াতে দুটাকৈ মতবাদ আছে। যোৰহাট নগৰৰ মাজত ভোগদৈ নদীৰ পশ্চিমফালে আৰু টোকলাই নদীৰ পূবপাৰত ফাঁচীয়ালি। ফাঁচীয়ালি নামটো কিয় হ'ল? কাৰণ তাত মণিৰাম দেৱানক ফাঁচি দিছিল, এইটো বিশ্বাস বৰ প্ৰবল। আৰু সেইটো কথা দুই তিনিজন বুৰঞ্জীবিদে উল্লেখ কৰিছে। তেওঁলোকে ক'ৰ পৰা উল্লেখ কৰিছে, দেখা মানুহ কোন আছিল তেনেকুৱা বিশ্বাসযোগ্য চ'ৰ্চ নাই। ভৈৰৱ সন্দিকৈৰ পৰা আৰম্ভ কৰি গাটানীৰ পৰা আৰম্ভ কৰি সৰ্বানন্দ সোণোৱাললৈকে, সৰ্বানন্দ ৰাজকুমাৰলৈকে আটাইকেইজনে সেই ঠাইটুকুৰাই বুলি ক'ব খোজে। প্ৰাথমিক উৎস যেনেকৈ ব্ৰিটিছে ফাঁচি দিছিল তেওঁলোকৰ ব্ৰিটিছ উৎস ইত্যাদিত নাই। অন্য এটা ঠাইত আমি আমাৰ কৈশোৰত 1970ৰ দশকত যোৰহাট গভৰ্ণমেণ্ট হাইস্কুলত পঢ়োঁতে আৰু তাৰ পিছলৈকে মই যোৰহাট এৰা 1981চনলৈকে মিঠাপুখুৰীৰ দক্ষিণ পাৰে প্ৰাথমিক বিদ্যালয় এখন আছে, তাতে এখন দেখিছোঁ, এতিয়াও আছে নাই নাজানো, সেইখন এমাংগেল দুখন স্কুল লগ লগাই এখন কৰা বুলি শুনিছোঁ। তাত তাৰ কাষতে এখন পাৰ্ক আছিল, তাৰ পাৰ্কখনৰ নামেই মণিৰাম দেৱান পাৰ্ক। আৰু তাতে আমি ফলক এখন দেখাব মনত আছে, ইয়াতে মণিৰাম দেৱানৰ ফাঁচি দিয়া হৈছিল। সেইখিনি পাৰ্কখন কিয় সজা হ'ল, তাত কিয় ফাঁচি দিয়া বুলি লিখা হ'ল, তেতিয়া অথৰিটিয়ে ক'ৰ পৰা লিখিলে ইত্যাদি কথাও নিশ্চিত নহওঁ, আমি সেইখিনি ঠাই বুলিয়েই জানিছিলোঁ। তাৰপিছত মই যেতিয়া দেউতাৰো তাহানি যোৰহাট বুলি যোৰহাট সম্পৰ্কীয় কিতাপখন লিখিলোঁ, তাতেই আহোম ৰাজতন্ত্ৰৰ সেই সময়ছোৱা খুব বিতংকৈ ব্যাখ্যা কৰিছোঁ। তেতিয়াই মণিৰাম দেৱানৰ ফাঁচীৰ ঠাইটুকুৰ সম্পৰ্কে কিছু বিচাৰ খোচাৰ কৰিছিলোঁ। শেষত দেখিলোঁ কিছু আওপকীয়াকৈ, কিছু সাঁথৰৰ ভাষাত সেই মণিৰাম দেৱানৰ পাৰ্কৰ ওচৰতেই ফাঁচি দিয়া হৈছিল বুলি বেন্ধৰ সময় ক'ব খোজে। কিন্তু বেন্ধৰ সময়ৰ ভাষাটো কিয় সাঁথৰৰ দৰেই হ'ল সেইটো নাজানো। মই বেন্ধৰ সময়ৰ বাক্যকেইটা পঢ়ি দিওঁ, আপোনালোকেও ভাল পাব আৰু আপোনালোকে নিশ্চিত হ'বৰ বাবে বেন্ধৰ সময় লিখা মণিৰাম দেৱান নামৰ কিতাপখন চালেই পাব। মই বাক্যকেইটা পঢ়ি দিওঁ, বৰ আমোদজনক বাক্য। বেন্ধৰ সময় লিখিছে, বুঢ়াগোহাঁই তলৰ পোনে, তাৰমানে পোনে পোনে টোকলাই নৈৰ পশ্চিম পাৰে, কুঁৱৰীৰ পুখুৰীৰ পূবে, গড়আলিৰ দক্ষিণে, আজিকালি থকা নৰ্মেল স্কুলৰ পূবে, গৰু পাউণ্ডৰ ওচৰত, য'ত প্ৰথম স্বাধীনতা আন্দোলনৰ নেতা মণিৰাম দেৱানৰ নামে মণিৰাম দেৱান পাৰ্ক পতা হৈছে, তাতে জুৰীয়াকৈ দুযোৰ খুটা পোতা হ'ল। এই আগৰ বাক্যকেইটা নপঢ়িলোঁ তেতিয়া, পাছৰ বাক্যকেইটা বুজি পালেহেঁতেন। যিটো ৰাজভৱন, এতিয়া যিটো অসামৰিক চিকিৎসালয়খন আছে ফাঁচী চক বজাৰৰ কাষত, সেইটোৱেই ৰাজভৱন আছিল। তাতেই শেষ ৰজা, শেষ যুৱৰাজ কামেশ্বৰ সিংহ, পুৰন্দৰ সিংহৰ পুতেক,
তেখেতে এটা রাজভবন সাজিবর কারণে খাল কাঠ আর ইটা যোগাড় করে রাখিছিল, তারে খাল দুজোর লৈ আহি এইখানে বিতং বর্ণনা করেছে। বেন্ধর সময় আনি সেই খুঁটা দুজোর তাতে পতা হল, এই বেন্ধর সময়ের সিদ্ধান্ত। আর তার পার্কখন তাত লিখি থাকা কথাখিনির মতে আমি সেই ঠাই বলেই জানো। এই প্রতিবেদনের জড়িয়ে অস্তিত্বহীন হওয়া এই চিরযুগমিয়া ঐতিহাসিক ঠাই আমি রাইজর আগত দাঙি ধরল। পরবর্তী সময়সাত এই ঠাই কিদরে নতুনত্ব লাভ করে সেয়া হব লক্ষণীয় বিষয়। এটাই কথা, যদি ঠাইখন সুরক্ষিত হয় তে তথা যাতে বীর শহীদজনের প্রকৃত সন্মান আগবাব, কিন্তু যদিহে নহয় তে এই জাতির মাজত পরবর্তী সময় কেউ বীরর জন্ম নহয়। এটা কিদরে আমি বিষয়বস্তুর উপর গুরুত্বপূর্ণ ভূমিকা পালন করিম সেয়া অনাগত সময় কব। ধন্যবাদ অতপরে আসাম ফ্ল্যাশের সংযুক্ত হওয়ার বাবে। আপনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।